গুৱাহাটী মহানগৰীৰ যি এই পল্টন বজাৰ ষ্টেচন আছে, পল্টন বজাৰ ষ্টেচনত এটা ৰেলৰ ডবাৰ ভিতৰত পাব আপুনি সকলোবিলাক খোৱাৰ সামগ্ৰী। আৰু সেই ডবাটো পল্টন বজাৰ ষ্টেচনৰ সমীপতে আছে। মোৰ সতীৰ্থই দেখাইছে অতি সুন্দৰকৈ, তেওঁলোকে ডবাটো অংকন কৰিছে। ডবাটোৰ ভিতৰত কি কি পায় আমি গোটেইখিনি দেখুৱাবলৈ যত্ন কৰিম। যিহেতু অসমত উইংছ অফ হাজৰিকা আৰু কেইদিনমানৰ পিছতে লঞ্চ হ'ব, ইতিমধ্যে তেওঁলোকে সকলোবিলাক প্ৰচেষ্টা হাতত লৈছে। আৰু গুৱাহাটী মহানগৰীত সমান্তৰালকৈ দেখা পোৱা গৈছে এটা ট্ৰেইনৰ ডবাৰ ভিতৰত তেওঁলোকে সকলো খোৱা খাদ্যৰ যিসমূহ মাল্টি কুইজিন, অৰ্থাৎ বিভিন্ন দেশৰ বিভিন্ন যিসমূহ খোৱাৰ থালি আছে, সেই থালিসমূহ তেওঁলোকে ইয়াতে ৰখাৰ ব্যৱস্থা কৰিছে খাবৰ বাবে। যিসকল যাত্ৰী আছে, ষ্টেচনৰ যাত্ৰীসকল আছে, যাত্ৰীসকলে খোৱাৰ বাবে, তেওঁলোকে খোৱাৰ সুবিধাৰ্থে তেওঁলোকে এনেদৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। আমি ডবাটোৰ ভিতৰলৈ সোমাই যাম। মোৰ সতীৰ্থই দেখুৱাইছে অতি সুন্দৰকৈ ডবাটো যিহেতু তেওঁলোকে তৈয়াৰ কৰি উলিয়াইছে। আৰু যি NF ৰেলৱে আছে, নৰ্থ ইষ্ট ফ্ৰণ্টিয়াৰ ৰেলৱেৰ যি প্ৰচেষ্টা, আৰু সেই প্ৰচেষ্টাত তেওঁলোকে দুজন বন্ধুৱে এনেদৰে মিলি পেলাই যি ডবাটো আছে, বিশেষকৈ ডবাটো তেওঁলোকে প্ৰস্তুত কৰি উলিয়াইছে। ডবাটোৰ ভিতৰত কেনেকুৱা ধৰণৰ সামগ্ৰী পায় বা খোৱাৰ কি কি খাদ্য তেওঁলোকে উপলব্ধ কৰাইছে বা কেনেকুৱা ধৰণৰ তেওঁলোকৰ, যিহেতু তেওঁলোকে কৈছে যে ৰেলৱে ষ্টেচন বুলি ক'লে তেওঁ 24 ঘণ্টাই এই ষ্টেচনটো ষ্টেচনত মানুহ থাকে আৰু তেওঁলোকে 24 ঘণ্টাই খোৱা বোৱা বিচাৰে। আৰু সেই সূত্ৰে তেওঁলোকে অতি সুন্দৰকৈ এনেদৰে 24 ঘণ্টা খোলা ৰখাকৈ এখন বিশেষ তেওঁলোকে ৰেষ্টুৰেণ্ট তৈয়াৰ কৰি উলিয়াইছে। উইংছ অফ হাজৰিকাৰ সমান্তৰালকৈ তেওঁলোকে এটা ডবাৰ ভিতৰত এনেদৰে বিশেষ ব্যৱস্থা কৰি উলিয়াইছে। আমি যিসকল লোক আছে তেওঁলোকৰ সৈতে কথা পাতিম। যিসকল লোকে ইয়াত এই ডবাটো তেওঁলোকে প্ৰস্তুত কৰি উলিয়াইছে, আমি সেইখিনিও দেখাবলৈ যত্ন কৰিম। আৰু যিসকল ইয়াত খাবলৈ লোক আহিছে আমি তেওঁলোকৰ সৈতে কথা পাতিম বা এই বিষয়টোৰ ওপৰত কথা পাতিবলৈ যত্ন কৰিম। কেনেকুৱা ধৰণৰ খাদ্য বা কি কি খাদ্য তেওঁলোকে ইয়াত উপলব্ধ হয় আমি গোটেই বিষয়টো কথা পাতিবলৈ যত্ন কৰিম। আমি প্ৰথমে পৰিৱেশটো দেখুৱাইছোঁ। অতি সুন্দৰকৈ এটা ডবা তেওঁলোকে নিৰ্মাণ কৰি উলিয়াইছে। আৰু নিৰ্মাণ কৰা ডবাটোৰ ভিতৰত তেওঁলোকে অতি সুন্দৰকৈ যি ৰেলৰ প্ৰকৃত ৰেলৰ নিচিনাকৈ তেওঁলোকে ডবাসমূহৰ ছিটসমূহ তেওঁলোকে অতি সুন্দৰকৈ নিৰ্মাণ কৰিছে। আৰু তাৰ ভিতৰত এখন টেবুল ৰাখিছে বা মেজ ৰাখিছে, তাত যাতে তেওঁলোকে খাদ্যসমূহ থৈ খাব পাৰে। আৰু গুৱাহাটী মহানগৰীৰ পল্টন বজাৰ ষ্টেচনত এইটো উপলব্ধ গ'ল্ডেন কেফে ফেষ্ট নামৰ যিখন বিশেষ ৰেষ্টুৰেণ্ট, এটা ডবাৰ ভিতৰত নিৰ্মিত এটা বিশেষ ৰেষ্টুৰেণ্ট। আৰু গুৱাহাটীৰ সমান্তৰালকৈ তেওঁলোকে তিনিচুকীয়াতো এনেধৰণৰ প্ৰচেষ্টা হাতত লৈছে। NF ৰেলৱেৰ সহযোগত তেওঁলোকে এনেধৰণৰ গ'ল্ডেন ফেষ্ট নামৰ যিসমূহ এনেদৰে ৰেষ্টুৰা তেওঁলোকে গঢ়ি তুলিছে। আমি ৰেষ্টুৰাখনৰ যিসমূহ ব্যক্তি আছে বা আঁৰৰ ব্যক্তিসমূহৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। দাদা, প্ৰথমে আপোনাক স্বাগতম জনাইছোঁ। ধন্যবাদ। দাদা, এটা ডবাৰ ভিতৰত এনেদৰে ৰেষ্টুৰা গঢ়ি তোলাটো এটা বিশেষ প্ৰচেষ্টা, আৰু কেনেকৈ ধৰণে আপোনালোকে আৰম্ভ কৰিলে কি ক'ব বিচাৰিব প্ৰথমে? এইটো একচুৱেলি NF ৰেলৱেৰ এক খুব এম্বিচিয়াছ প্ৰজেক্টৰ এটা অংশ হয়। NF ৰেলৱে আজি 3-4 বছৰ আগতে তেওঁলোকে এই প্ৰকল্পটো হাতত লৈছে। তেওঁলোকৰ কি হয়, স্ক্ৰেপ কোচৰ ভিতৰত তেওঁলোকে এটা খুব মডাৰ্ণ মাল্টি কুইজিন ৰেষ্টুৰেণ্ট বনাবলৈ চেষ্টা কৰিছিলে। আৰু তেওঁলোকে সেইটো মৰ্মে একচুৱেলি তেওঁলোকে টেণ্ডাৰ ফ্লোট কৰিছিলে, আমি পাৰ্টিচিপেট কৰিলোঁ। আমি লাষ্ট ইয়েৰ আমি তিনিচুকীয়াত এখন ৰেষ্টুৰেণ্ট আমি লাইভ কৰিছিলোঁ, আৰু এইটো বছৰ আমি গুৱাহাটীত যোৱা এমাহ আগত আমি এইটো লাইভ কৰিছোঁ। আৰু খুব ভাল আমি ফিডবেক পাইছোঁ মানুহৰ পৰা, খুব ভাল সঁহাৰি পাইছোঁ। কেনেকুৱা কেনেকুৱা ধৰণৰ খাদ্য উপলব্ধ, আৰু যিহেতু 24 ঘণ্টাই এখন খুলি ৰাখিবলগীয়া হয় ৰেষ্টুৰেণ্টখন, কিমান ষ্টাফ আছে বা কেনেকুৱা ধৰণে আপোনালোকে এখন পৰিচালনা কৰিছে? হয়, ইয়াতে আমাৰ এতিয়া বৰ্তমান 30-40 জন থলুৱা ল'ৰা ছোৱালী আমাৰ ইয়াতে কৰ্মৰত হৈ আছে। আৰু আমি যত্ন কৰিছোঁ 24/7 খোলা কাৰণে। আৰু এই খাদ্য আমি মাল্টি কুইজিন খাদ্য ইয়াতে এভেইলেবল কৰাইছোঁ। ধৰক ইণ্ডিয়ান কুইজিন আছে, আমাৰ অসমীয়া থলুৱা খাদ্য আছে, তাৰ বাহিৰেও মোগলাই আৰু আমাৰ বিৰিয়ানী, বাকী তেনেকুৱা স্নেক্স, কণ্টিনেণ্টেল সব আমি ৰাখিছোঁ। আমি চেষ্টা কৰিছোঁ গোটেই মানে মাল্টি কুইজিন এটা হেৰি এক্সপিৰিয়েঞ্চ দিবলৈ মানুহক। বাহিৰৰ পৰা যিসকল পৰ্যটক আহে, বহিৰাগত পৰ্যটকসকলে যাতে কোনো অসুবিধা নাপায়, তেওঁলোকৰ কাৰণে সকলো খাদ্যৰ আপোনালোকে ব্যৱস্থা? হয়, সব সকলো খাদ্য ইয়াতে পায়। আৰু আমি দেখিছোঁ খুব ভাল ফিডবেক পাইছোঁ। আমি ইয়াতে ফিডবেক কালেকশ্যন ছিষ্টেমো ৰাখিছোঁ। আমি মডাৰ্ণ টেকন'লজি এনেকুৱাকৈ স্কেনাৰ অপশ্যন দিওঁ তেওঁলোকক, কাষ্টমাৰক। যদি কাষ্টমাৰে কিবা লাইক নকৰে কিবা খাই, তেওঁলোকে ইয়াতে স্কেন কৰি তেওঁলোকে ইয়াৰে ৰিভিউ দিব পাৰে একচুৱেলি, যে তেওঁলোকে এইটো লাইক কৰা না বা এইটো লাইক কৰিছে। আৰু আমি একৰ্ডিংলি কি কৰোঁ, আমি তেওঁলোকক এইটো তেওঁলোকে যেতিয়া স্কেন কৰে, আমালৈ তেওঁলোকৰ কণ্টেক্ট নম্বৰ আহে, আমি তেওঁলোকক ফোন কৰি আমি তেওঁলোকৰ ফিডবেক লওঁ যে কি ভাল পাইছে কি ভাল পোৱা নাই। আৰু এতিয়ালৈকে আমি জনাব পাই খুব সুখী হৈছোঁ, খুব ভাল ফিডবেক পাইছোঁ আমি।
যাতে দিনে ৰাতি যিহেতু খোলা থাকে, কেনেকুৱা ধৰণৰ মানে যিসকল খাদ্য খাবলৈ লোকসকল আহে তেওঁলোকে কেনেকুৱা ধৰণৰ খাদ্য বিশেষকৈ পচন্দ কৰে বা কি খাদ্য ইয়াত আটাইতকৈ বেছি চেল হয় আপোনাৰ পৰা? এতিয়া এতিয়া যদি দেখোঁ আমি খুব বেছিকৈ চাইনিজ খাব খায় একচুৱেলি। আমি লাষ্ট যদি দুমাহৰ ডেটা আমি চাওঁ, ত' একৰ্ডিংলি চাইনিজ কুইজিন খুব বেছিকৈ চলিছে একচুৱেলি ইয়াতে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু যিসকল ইয়াত খাবলৈ লোক আহিছে বা যিসকলে এই ৰেষ্টুৰেণ্টখনত বৰ্তমান আছে, আমি তেওঁলোকৰ সৈতে কথা পাতিম। আমি দেখুৱাম পৰিৱেশ অতি সুন্দৰকৈ তেওঁলোকে ডবাটো তেওঁলোকে সজাই পৰাই তুলিছে আৰু এটা সম্পূৰ্ণ ৰেলৰ প্ৰকৃত ৰেলৰ ডবা আৰু তেওঁলোকে যি NF ৰেলৱেৰ সহযোগত তেওঁলোকে এনেদৰে কৰিছে, যি বেয়া হৈ যোৱা ডবা তেওঁলোকে আনি অতি সুন্দৰকৈ এনেদৰে অসমৰ এটা ঠাঁচ দিবৰ বাবে তেওঁলোকে অতি সুন্দৰকৈ যি পাতি আছে পাতিসমূহ বেৰত ছাইডত লগাই পেলাই তেওঁলোকে অতি সুন্দৰকৈ তেওঁলোকে ব্যৱস্থা কৰি তুলিছে আৰু এখন প্ৰকৃত ৰেলৰ ভিতৰত খোৱাৰ দৰে তেওঁলোকে এটা বিশেষ অনুভৱ দিবলৈ যত্ন কৰিছে। যিসকল ইয়াত খাবলৈ লোকসকলে আহে, ৰেষ্টুৰেণ্টলৈ লোকসকলে আহে, আমি ৰেষ্টুৰেণ্ট থকা লোকসকলৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম। এক্সকিউজ মি, আপোনাৰ যদি কেনেকুৱা এই অনুভৱ কেনেকুৱা যে এটা ৰেলৰ ডবাৰ ভিতৰত এনেদৰে এখন ৰেষ্টুৰেণ্ট, কি ক'ব বিচাৰে? একচুৱেলি এইটো মোৰ ফাৰ্ষ্ট টাইম হয় আৰু আহি কিনে ভাল লাগিছে, বিকজ এম্বিয়েঞ্চটো ইমান ধুনীয়া ইয়াৰে, মানে অলপ কজিও ভাইবছ দিয়ে, তাৰপিছত ভাল লাগিছে। এখন ৰেলৰ ভিতৰত খোৱাৰ নিচিনাই আপোনাৰ? হয় হয়, বহুত ভাল লাগিছে আহি কিনে। আৰু মই কাইণ্ডলি চাজেষ্টো কৰিম যে ইয়াতে আহক, আহি কিনে ভিজিট কৰক। আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি যিসকল আনা লোকসকল আছে আমি তেওঁলোকৰ সৈতে কথা পাতিম। অতি সুন্দৰকৈ তেওঁলোকে যিহেতু আজি প্ৰায় ওলাই আহিছে আৰু এনেদৰে ৰেলৰ ভিতৰত যি খোৱাৰ সৌভাগ্য গুৱাহাটী মহানগৰীত হয়তো প্ৰথম, আৰু এনেদৰে ৰেলৰ ভিতৰত এটা প্ৰকৃত ডবাত তেওঁলোকে অতি সুন্দৰকৈ সজাই পৰাই তোলা ডবাত তেওঁলোকে অতি খাবলৈ আহিছে, কেনেকুৱা অনুভৱ গুৱাহাটী ৰেলৰ ভিতৰত এটা ডবাত এনেদৰে আপোনালোকে খাবলৈ আহিছে, ৰেষ্টুৰেণ্ট এখন কেনেকুৱা অনুভৱ, কি ক'ব? মানে বহুত ভাল লাগিছে আজি মোৰো ফাৰ্ষ্ট মোৰ আজি মানে ফাৰ্ষ্ট টাইম হয় মোৰো, তো ভাল লাগিছে আৰু মানে বস্তুবিলাকো টেষ্টিয়ে হয়, তো আৰু আহিম আকৌ নিশ্চয়। ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি পৰিৱেশ দেখুৱাই যাবলৈ যত্ন কৰিছোঁ। অতি সুন্দৰকৈ তেওঁলোকে যিসমূহ খানা আছে তেওঁলোকে ইয়াত ছাৰ্ভ কৰিছে আৰু যিসমূহ তেওঁলোকে কৈছে যে সকলোবিধ সামগ্ৰী তেওঁলোকে যি সকলোবিধ খাদ্য তেওঁলোকে ইয়াতে উপলব্ধ কৰাৰ চেষ্টা কৰিছে। যিহেতু বাহিৰৰ পৰা পৰ্যটকসকল আহে, ৰেলেৰে যিসকল পৰ্যটক আহে তেওঁলোকে আহি যদি ইয়াতে হাইজেনিকভাৱে অৰ্থাৎ তেওঁলোকে অতি সুস্বাদু খাদ্য তেওঁলোকে গ্ৰহণ কৰিব পাৰে, যি স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকে অতি ভাল যাতে খাদ্য তেওঁলোকে ইয়াত গ্ৰহণ কৰিব পাৰে তেওঁলোকে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে। এনেদৰে অতি সুন্দৰকৈ তেওঁলোকে সজাই পৰাই তোলা যিসমূহ এনেকৈ ৰেলৰ ডবা, প্ৰকৃততে এটা ৰেলৰ ডবাৰ ভিতৰত তেওঁলোকে এনেদৰে যিখন ৰেষ্টুৰেণ্ট তেওঁলোকে ইতিমধ্যে আৰম্ভ কৰিছে আৰু ডিচেম্বৰ মাহত তেওঁলোকে অপেনিং কৰা এইখন ৰেলৰ যি ডবা আছে ডবাৰ ভিতৰত তেওঁলোকে যিখন ৰেষ্টুৰেণ্ট তেওঁলোকে অপেন কৰিছে, অতি সুন্দৰকৈ তেওঁলোকে গ্ৰাহকৰ বা যিসমূহ খাদ্য খাবলৈ লোক আহে তেওঁলোকৰ ভাল পৰামৰ্শ পোৱা বুলি তেওঁলোকে ইতিমধ্যে উল্লেখ কৰিছে আৰু তেওঁলোকৰ পৰা আৰু বিশেষ কথা জানিবলৈ যত্ন কৰিম, কেনেকুৱা ধৰণেৰে কিমান টকা খৰচ কৰি তেওঁলোকে এনেদৰে নিৰ্মাণ কৰিছে বা পৰৱৰ্তী সময়ত গুৱাহাটী বা তিনিচুকীয়াৰ বাহিৰেও আন কোনোবা ঠাইত তেওঁলোকে খোলাৰ পৰিকল্পনা কৰিছে নেকি? দাদা, আপোনাৰ ওচৰলৈ আকৌ আহিছোঁ যে গুৱাহাটী আৰু তিনিচুকীয়াত যিহেতু এনেদৰে উপলব্ধ হৈছে, গুৱাহাটীৰ লগতে আন আন কোন কোন ষ্টেচনত বা কোন কোন ঠাইত এনেদৰে খোলাৰ ব্যৱস্থা আপোনালোকে পৰিকল্পনা কৰিছে? NF ৰেলৱেৰ ইতিমধ্যে তেওঁলোকৰ পৰিকল্পনা আছে অলমষ্ট আৰু 65টামান এনেকুৱা কোচ ৰেষ্টুৰেণ্ট হ'ব গোটেই মানে NF ৰেলৱে উত্তৰ পূৰ্বাঞ্চল ৰেলৱে আৰু 65টামান কোচ ৰেষ্টুৰেণ্ট হ'ব। আপোনালোকে সেই বিশেষ ব্যৱস্থা গ্ৰহণ কৰিব নেকি বা বেলেগ কেনেকুৱা ধৰণে? আমি চেষ্টা কৰিম, আমি ইতিমধ্যে এই তিনিচুকীয়া আৰু গুৱাহাটীটো আমি কৰিছোঁ, আমি চেষ্টা কৰিম, তেওঁলোকৰ লগত কথা পাতিম, যদি আমি চান্স পাওঁ আৰু বেলেগ জেগাতো আমি চেষ্টা কৰিম। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল এটা ৰেলৰ ভিতৰত থকা এখন বিশেষ ৰেষ্টুৰেণ্ট আৰু শিৱসাগৰ যিহেতু উইংছ অফ হাজৰিকা আৰম্ভ হ'ব তাৰ সমান্তৰালকৈ গুৱাহাটী মহানগৰীৰ এই যি পল্টনবজাৰ ষ্টেচন আছে, পল্টনবজাৰ ষ্টেচনত তেওঁলোকে অতি সুন্দৰকৈ এটা ডবাৰ ভিতৰত তেওঁলোকে এনেদৰে ৰেষ্টুৰেণ্ট গঢ়ি তুলিছে আৰু যিসকল খাবলৈ লোক আহিছে বা যিসকল গ্ৰাহক আছে তেওঁলোকে অতি ভাল ৰিভিউ দিয়া বুলি ইতিমধ্যে তেওঁলোকে উল্লেখ কৰিছে। আপোনালোকক ইয়ালৈ আহিবলৈ অনুৰোধ কৰিলোঁ যাতে গুৱাহাটী মহানগৰীৰ এনেদৰে এখন ৰেলৰ ডবাৰ ভিতৰত আপোনালোকে সুস্বাদু আহাৰ গ্ৰহণ কৰিব পাৰে, লগতে এটা বিশেষ পৰিৱেশ ইয়াত গঢ়ি তোলা হৈছে, এখন ৰেলৰ নিচিনাকৈ তেওঁলোকে পৰিৱেশ দিবলৈ চেষ্টা কৰিছে।